অসমৰ মানুহে মূল্যবৃদ্ধিৰ যন্ত্ৰণাত ছটফটাই আছে। অসমৰ যুৱপ্ৰজন্মই নিজৰ আত্মসংস্থাপন স্বাৱলম্বিতা বিচাৰি হাহাকাৰ কৰি আছে। বানপানীত মানুহ কটবকাই আছে, 1 কেজি নিমখ 3 ঘট ভগাই দিছে। বানাক্ৰান্ত ৰাইজৰ মাজত 1 লিটাৰ মিঠাতেল 3 ঘট ভগাই দিছে। এইবিলাক কথা আহি থকা লোকসভা নিৰ্বাচনৰ আলোচনা হ'ব। এই কাজিৰঙাতে আহি পেলাই মোদী ডাঙৰীয়াই কৈছিলে যে 16 তাৰিখে বিজেপি আহিব, 17 তাৰিখে বিদেশী যাব। কাজিৰঙাত সেই প্ৰশ্ন ওলাব। গঁড় মাৰি পেলাই মনে মনে পুতি থৈছে। মুখ্যমন্ত্ৰীয়ে এছেম্বলিত চিঞৰে যে গঁড় সুৰক্ষা দিছোঁ আৰু ইয়াত গঁড়ৰ কংকাল ওলাই আছে। এই কৰ্ণাটকত 200 ইউনিট ফ্ৰীকৈ দিছোঁ। আমি ৰাজস্থানত 500 টকাত চিলিণ্ডাৰ দিছোঁ আৰু ইয়াত যেতিয়া বিজুলী বাতি 270 পইচা পাৰ ইউনিট বহালে, সাংবাদিকে গৈ সুধিলে কি ক'লে যে গছৰ তলত থাকক। গছৰ তলত থাকিবলৈ কয় অসমীয়া জাতিক, আদিম যুগলৈ ঘূৰি যাবলৈ কয় এই বিজেপিয়ে। এতিয়া খাদ্য বস্তুৰ দাম বাঢ়িছে, কি কৈছে কমকৈ খাব বুলি কয়। দৰৱৰ দাম বাঢ়িছে, কয় এলোপেথিক খাব নালাগে, হোমিওপেথিক খাব। এইবিলাক বিজেপি 2024 চনত স্বাভিমানী অসমীয়াই ক্ষমা কৰিব এনেকৈ যদি কোনোবাই ভাবি আছে, এইবিলাকে মূৰ্খ স্বৰ্গত বাস কৰিছে। আগতে মুখ্যমন্ত্ৰীয়ে সৎসাহস কৰি পেলাই খিলঞ্জীয়াৰ সংজ্ঞাটো নিৰূপণ কৰক। খিলঞ্জীয়াৰ সংজ্ঞা নিৰূপণ কৰাৰ পাছত ভূপেন বৰা খিলঞ্জীয়া হয়নে নহয়, মুখ্যমন্ত্ৰী খিলঞ্জীয়া হয়নে নহয়, এই কথাখিনি আহিব। খিলঞ্জীয়া কোন, সেইটো কিয় চৰকাৰখনত থাকোঁতে কৈছিলে ইলেকশ্যন আগত জাতি মাটি ভেটি সুৰক্ষিত কৰিম। যদি ইমানেই তেওঁ খিলঞ্জীয়াৰ ত্ৰাণকৰ্তা বুলি নিজকে প্ৰতিষ্ঠা কৰিব বিচাৰিছে, তে বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ প্ৰতিবেদনখনক কিয় গৃহমন্ত্ৰীৰ হাতত দিবগৈ নোৱাৰে, গৃহমন্ত্ৰীক গ্ৰহণ কৰিবলৈ বাধ্য কৰিব নোৱাৰে? এতিয়া সেইখন ক'ত বৰচাঙত উঠি আছে আমি নাজানো। আপুনি কথাটো, ছয় জনগোষ্ঠী জনজাতিকৰণ কোনে কৈছিলে? ডাবল ইঞ্জিন চৰকাৰ হোৱাৰ পিছত ছয় জনজাতি জনজাতিকৰণ কৰিম বুলি কোৱা বিজেপিয়ে খিলঞ্জীয়াৰ সুৰক্ষাৰ কাৰণে ছয় জনগোষ্ঠীক যদি জনজাতিকৰণ কৰে, তেতিয়া অসমত জনজাতি সংখ্যাটো বাঢ়ি যাব। বাঢ়ি গ'লে আমাৰ যেতিয়া এছ টি সংখ্যাটো বাঢ়ি যাব, তেতিয়া ভৱিষ্যতে অসমখন আৰু সুৰক্ষিত হ'ব। যিবিলাক কথাৰে জাতি জনগোষ্ঠীৰ অধীন যে খচৰাখনৰ অধীনত ৰাভাসকলে MLA হ'বলৈ পাব, তিৱা ৰাভা, তিৱা দেউৰী, ডিমাচা, এনেকৈ বিভিন্ন জাতি জনগোষ্ঠী যিবিলাক আছে, ক্ষুদ্ৰ ক্ষুদ্ৰ জাতি জনগোষ্ঠী, এই জাতি জনগোষ্ঠীসকলে এই ডিলিমিটেশ্যনৰ দিনত প্ৰতিনিধিত্ব পাবনে? ইয়াৰ সুৰক্ষা মুখ্যমন্ত্ৰীয়ে নিশ্চিত কাৰণে কেতিয়া চৰকাৰে প্ৰস্তাৱ দিছে? কেৱল এটা ৰাজনৈতিক শ্লোগানৰ খাতিৰত খিলঞ্জীয়া শব্দটো ব্যৱহাৰ কৰি মানুহক বিভ্ৰান্ত কৰিবলৈ চেষ্টা কৰিব পাৰিব, সফল হ'ব নোৱাৰে। ইয়াৰ পৰা ওলোৱাৰ কি একো উপায় নাই। এই ৰোগৰ চিকিৎসা আছেনে? লাজতে কাকো একো ক'বই পৰা নাছিলো, আৰু এই যন্ত্ৰণা সহ্যও কৰিব পৰা নাছিলো। পাইলছ কেতিয়া আহিব কোনে জানে। এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই। এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি। এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে, যাৰ নাম অৰ্খ বা পাইলছ। আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে আছে। আপোনাৰ শৌচ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি? আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি? শৌচ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে, মানে আপোনাৰ পাইলছ। পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন। মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্তক্ষৰণ হোৱা আৰম্ভ হয়, আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ। এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব, এইটো খুবেই কষ্টকৰ। টয়লেট কৰাৰ সময়ত অত কষ্ট, অত যন্ত্ৰণা, আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি। এতিয়া চিন্তাৰ কোনো কাৰণ নাই, কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে। পাইল ক্লিয়াৰ, আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড, জাংক ফুড, অসময়ত খোৱা, অসময়ত হোৱা বা ব্যস্ততা, টেনচন, কম্পিটিশ্যন, এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয়। লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে, যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয়, তাৰ পৰাই আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা। অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত চব ঠিক হৈ যাব,
অপারেশনে কিন্তু এই রোগের একমাত্র চিকিৎসা নহয়। আমি কম অপারেশন হলেও পাইল ক্লিয়ার অবশ্যই সেবন করব যাতে এই রোগ পুনৰ ঘূৰি নাহে। আমাৰ এই সংস্থাটি GMP তথা ISO-ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো FDA-ৰ দ্বাৰা এপ্ৰুভড। 7 দিন, মাত্ৰ 7 দিন, আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলেই গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ। আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেচনৰ বাবে কাৰ্বছ মুক্তি কেপচুল আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম।